মানুহ মুবাৰক আলি আগে পিছে বোলে বিয়াও কৰিছিল, কিন্তু মাইকীয় তিনি চাৰিটা শুনা মতে নাজানো কিমান দূৰ সত্য কথা, কিন্তু আমি মহিলাক সন্মান কৰোঁ ভাৰতবৰ্ষত, মহিলাক আমি নাৰী বুলি সন্মান কৰোঁ। এই নাৰীক বেবিচাৰ ফটো ব্লেকমেইল কৰি কিছুমান মুছলমান সমাজে তাৰমানে এই ভাইৰেল কৰি বেয়া ধান্দাত পৰিৱৰ্তন কৰে। এই মুছলমান সমাজক ক'ব চাইছোঁ, তোমালোকে কিবা যদি ভাল উদ্দেশ্যত ভাল পাইছিলে আমাৰ ক'ব লাগে একো নাছিল, নাম পঢ়িলোঁ, নাম দি নিজৰ দেউতাৰ নাম দি নিজৰ মাৰ নাম দি, তোমালোকে মিছা মিছা নাম দিবা, নাম দি ছোৱালী বোৱাৰীক ধৰ্ষণ কৰিবা আৰু বেয়া ফটো উলিয়াই ব্লেকমেইল কৰিবা, এইবিলাক কিন্তু সনাতনে বিনিন্দ সহ্য নকৰে। আৰু চৰকাৰৰ আমি শুনি এনেকুৱা মুছলমান জিহাদী মেণ্টেলিটি মুছলমানক গোলা কৰি মাৰিব ল'ব লাগে। আৰু ভাৰতবৰ্ষত কেনেকুৱা জিহাদী মুছলমান আছে, বাংলাদেশী মূলৰ মুছলমানবিলাক খালি ইহঁতে খালি আমাৰ হিন্দু ছোৱালী বোৱাৰীক খালি আক্ৰমণ কৰি আছে। আমাৰ হিন্দু ল'ৰাই কোনোবা মুছলমান ছোৱালীক কোনোবা দিনা ৰেপ কৰা শুনিছে নাকি ক'ৰবাত? চাওক, আজিলৈকে এটা দেখাই দিয়ক সনাতনী বিধিনাৰে ৰাজহুৱা জীৱন ত্যাগ কৰিম মই যদি এটা যদি আজি মুছলমান ছোৱালীক ৰেপ কৰা। আৰু কমাণ্ডত লেখে হিন্দুৱে ৰেপ কৰে, হিন্দুৱে কাক ৰেপ কৰিছে? হিন্দু যুই এটা ৰেপ কৰিছে যদি হিন্দু ছোৱালী, ইহঁতক ফাঁচি দিছে, ইহঁতক যি কৰে কৰক, আমাৰ ক'ব লাগে নাই। কিন্তু হিন্দুইতো কোনো দিন মুছলমান ছোৱালীক বেয়া কৰা নাই, মুছলমান ছোৱালীক ৰেপ কৰা নাই, খালি একচাম মুছলমান দানৱে হিন্দু ছোৱালীবোৰ আক্ৰমণ কৰিছে। হয় নাম পৰিচয় নিজৰ মা দেউতাৰ নাম পৰিচয় দি পলাই লাভজাত কৰিছে, হয় ধৰ্ষণ কৰিছে, হয় বেবিচাৰ ফটো উঠাই ব্লেকমেইল কৰিছে, এইবিলাক হ'ব নেকি? এই যোনটো মুছলমান কি নাম আছিল, নামটো পাহৰি যাওক, কি আলি আছিল, মুবাৰক আলি, মুবাৰক হুছেইন, কিবিলাক নাজানো, এইবিলাকক এই আনি পুলিছে ৰাজহুৱা স্থানত গুলি কৰি দিব লাগে, ইহঁতক ফাঁচি দি কৈ কৈ ভাগাত দিছে। আৰু এতিয়া আমি আন্দোলন নকৰোঁ, এতিয়া যদি আমি হাতে লোতে ধৰা পাওঁ ইহঁতক হাত ভৰি কাটি ৰাজপথত ভিক্ষা খুজিব লগা কৰি দিম, নহ'লে প্ৰশাসনে ব্যৱস্থা লওক। আপুনি বিচৰা বাতৰি পাব কেৱল নিউজ 18 এপত। নিউজ 18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড। গুগল প্লে ষ্টোৰতো পাব এই নিউজ 18 এপ।